ভাইরাস তো এয়া মোর লগত জুবিন আছে মালটো মানে অলপ বেলেগ আছে আৰু ইস্ক জতৰ ঘৰত আহিছো আজি এইটো ইস্ক জতৰ ঘৰ মিঠাই কিনি দিম তোক তোমাৰ ঘৰত নিবিনে নানা আজি আজি নহয় আজি নানা আৰু এইটো হৈছে ইস্ক জতৰ প্ৰথম ৰুম আৰু এতিয়া আমাক ছেকেণ্ড ৰুমত লৈ গৈ আছে এইটো হৈছে ছেকেণ্ড ৰুম মানে পাকঘৰ বুলি ক'ব পাৰি বাৰীৰ পিছভাগে বনাই আছে এইটো পাকঘৰ আৰু ইয়াতে ভাত আছে কিন্তু আমাৰ কাৰণে নহয় আৰু মোৰ বাইক বোলে স্কচে চলাব চলো পেলে নামাৰবি কেৱল পুৰা স্কচে চলি আছে গাড়ী গৈ আছো আমি বেলচৰ মন্দিৰত আৰু ইহঁতৰ ঘৰৰ পৰা বেলচৰ মন্দিৰ মাত্ৰ 1 কিলোমিটাৰো নহয় আধা কিলোমিটাৰ মান হয় ভাই লাহে চাহ লাহে চাহ উৰি গৈছে মোৰ ভয় লাগে তই এনেকে গাড়ী চলি আছা আহি পালো এনেকে বেলচৰ মন্দিৰ বুঢ়া স্কচ ভাই যিহে ড্ৰাইভাৰ ই গাড়ীৰ গেছ চেছ চিঙি পেলাব মোবাইল লৈছি মটৰ চাইকেল লৈ মাই ঘৰক আইছি অ মাই সুখৰ বন্ধু দামা দামি দুখৰ বন্ধু নাই অ মাই মই গুৱাহাটী যাম টাকা কামাম মই গা ধুব যাওঁ আপুনি মেখেলা খন লৈ আহিব দিয়ক অ গা ধুম বুলি তাই পালে পানীৰ ঘাটে তাৰপিছতে কি কৈছে নে আজি ইমান ঠাণ্ডা ক'তনো গা ধুবি অ গা ধুম বুলি তাই ঘৰত গুচি যায় কি কৰিছে নে অ ভৰিয়ে পৰা মৰালৈ তাই ভৰিৰ পৰা মৰালৈ তাই মিতা তেল ঘূৰে মিতা তেল ঘূৰে কি যে হব আৰু এইটো হৈছে নলবাৰীৰ বেলসৰ মন্দিৰটো বহুত ভাল লাগে আহি পিনে আৰু কাষত পুখুৰী আছে লগতে মন্দিৰটো আৰু বৰ্তমান মানে আণ্ডাৰ কনষ্ট্ৰাকশ্যনত আছে আৰু ভাল লাগিব বনাই আছে মন্দিৰটো আৰু দুৰ্গা পূজা একদম ফালি দিয়ে ইয়াতে মানে নলবাৰীৰ সকলোতকৈ ডাঙৰ দুৰ্গা পূজা হয় ইয়াতে তো আহি চাব একবাৰ মই আহিব চেষ্টা কৰিম বাৰু এইবাৰ আৰু ইয়াতে এটা শিৱ মন্দিৰো আছে মানে পানীৰ মাজতে আছে এই শিৱ মূৰ্তিটো এই চাৰিওপিনে পানী মাজতে আৰু স্কচ আগে আগে মই পাছে পাছে কি হ'ল মানে আৰু গাইছ ইয়াৰ গাঁৱত কিবা এটা ধৰি লওক আপোনাৰ ভাল পোৱা আছে কিবা বাৰু পঢ়া পাতি ইয়াৰ গাঁৱত যদি মনে মনে কৈ দিয়া আপোনাৰ গলটো হ'ব ল'ব তোৰ তাৰ আশা আছে দে তই কিবা এটা কচোন কাণ্ড তই আমিনাথ খাত কৰ কি কৱ জানো ছোৱালী যে পঠাই ছোৱালী ছোৱালী বহুত আহিব ইয়াৰ মাজতে এটা বিগ ব্ৰেকিং নিউজ স্কচৰ অৰিজিনেল নামটো হৈছে কংকন কি লেখা বিশাল ৰাজ আহি গল মানে এইফালে বিশাল এফালে ৰাজ দুয়োটা মিলি বিশাল ৰাজ বহুত ভাল লাগিল লগ পাই পিনে লগ কৰিব আহিলা বৰ্তমান আমি নলবাৰী ককয়াৰ পিনে ফুৰি আছো এই বাহত তলে তলে চুকে চুকে এতিয়া বেলচৰ মন্দিৰৰ পৰা আহিলো স্কচৰ ঘৰত গৈ আছো এতিয়া কি বান্দৰত দৰে চাই আছা ককোৱা বান্দৰত দৰে ঘূৰি ফুৰি এনেকে আহি থাকোঁতে হঠাৎ লগ পাই গলো স্কচৰ ঘৰতে সাবস্ক্ৰাইবাৰ আহি গল বহুত ভাল লাগিল লগ পাই পিনে গুৱাহাটীৰ পৰা আহিছে মোক লগ কৰিম বুলি আৰু ইয়াৰ বাৰু নলবাৰীতে ঘৰ জুবিনে খাই আছে চাহ আৰু ভাই কি এটা গোন্ধ পাইছো তোৰ ওচৰত কি পকেট চেক কৰা গাইছ কি লৈছে আপুনি চুৰি চুৰ চুৰ তলেদি মুঠি এইফালে আছে স্কচ হেঁতৰ মায়েক মানে খুৰী আৰু এইফালে স্কচ দিব থাপ্পৰ লগে আৰু বৰ্তমান মই আছো নলবাৰী গোপাল বজাৰত আৰু এইফালে ক'ত আহিছো চাওক দোকান ফৰ বাইকাৰ্চ মানে ডিম্পুদাৰ দোকানত আহিছো ৰবক লগ পাই ভাল লাগিল আৰু এইফালে মিনময় দা আৰু কিবা দিবা না হেলমেট চেলমেট মোক গিফ্ট দিবা না হে দোস্ত এয়া মোৰ লগত জুবিন আছে কিন্তু এয়া সেই জুবিন নহয় বেলেগ জুবিন ব্লগাৰ জুবিন আৰু জুবিন আৰু এটা কমেণ্ট কৰি থাকা চবেই মোক ডিম্পু লাইক বুলি কৈ থাকে কিবা সেনে নালাগে নেকি মোক আৰু জুবিনক মই আজি নহয় এই একবাৰ শুৱালকুছিত কিবা গ্ৰন্থমেলা নাই সাহিত্য সভা হৈছিল সাহিত্য সভা
যাওতে ই মোক একটা ঘড়ি নাকি গিফট দিছিল, এই ঘড়িটো এটাও আছে মোর ঘর। তো বহুত বহুত ধন্যবাদ। আর আপনার জুবিনের চ্যানেলটা সাবস্ক্রাইব করে থই দিব। আর একদিন জুবিন আত্মাতে গৈ পিনে শুয়ালকুছির মো কিবা কিবি ভিডিও বানাম। কিবা গিফট আনিলে বাবু, নাম কি তোমার? দেবাশিষ কাইছা। তো দেবাশিষে মোর কারণে ধুনিয়া গিফট আনিছে, নিজে আঁকি আনিছে। তুমি আর্টত যোয়া মৰম দিছে, যাতে এই বস্তুটো সদায় দি থাকিব পাৰো, কিবা এটা যাতে তেখেতসকলৰ লাভ হওক আৰু যাতে কেতিয়াও নিৰাশ নহওক, যাতে মোৰ পৰা এইটো মানে আশা কৰো। আৰু এটা কথা আছে, বাটত নাঙাল নাচাজবি। তো ইয়াতে বহুত মানে মানুহ আছে না, যাতা কব এইটো সেইটো লৈ এইটো সেইটো লৈ, সেইকাৰণে হেলমেটটো মই কালি লম।